ইতিপূৰ্বে আপোনালোকক জনাইছো যে মুখ্যমন্ত্ৰীগৰাকীয়ে আজি এখন সংবাদমেলৰ আয়োজন কৰিছিল আৰু তাত অপশক্তিয়ে কি ধৰণে ধ্বংসলীলা চলালে সেই কথা উল্লেখ কৰিছে আৰু অসম অসমীয়াৰ বাবে এই কথাষাৰ দোহাৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। মুখ্যমন্ত্ৰীয়ে লগতে আজি সংবাদমেলত কৈছে অসমীয়া ভাষা সৰ্বকালৰ বাবে ৰাজ্য ভাষা হৈ থাকিব। আজি যেনেধৰণে অসমীয়া ভাষা ৰাজ্য ভাষা হিচাপে আছে, ই সৰ্বকালৰ কাৰণে থাকিব। ইয়াৰ বাবে চৰকাৰে সকলো ধৰণৰ যাৱতীয় পদক্ষেপ ল'ব। আন্তৰিকতাৰে ক'ব বিচাৰোঁ যে এইখন অসম সদায় অসমীয়াৰ হৈ থাকিব। অসমীয়াৰ মাটি ভেটি কৃষ্টি সংস্কৃতি ভাষা সাহিত্য সকলো সময়তে নিৰাপত্তা প্ৰদান কৰা হ'ব আৰু নিৰাপদ হৈ থাকিব। যে খিলঞ্জীয়া ভূমিপুত্ৰৰ মাটি সম্পূৰ্ণৰূপে খিলঞ্জীয়া হাততে সৰ্বকালৰ বাবে থাকিব। চাহ শ্ৰমিক ৰাইজে চাহ বাগানৰ শ্লিং চাৰপ্লাছ লেণ্ডৰ মাটি অধিকাৰ তেখেতসকলে ভোগ কৰিব পাৰিব, তেখেতসকলৰ হাততে সেই মাটি সৰ্বকালৰ বাবে থাকিব। আমাৰ ভাষা, আমাৰ কৃষ্টি, আমাৰ সংস্কৃতি, আমাৰ অস্তিত্ব, ভূমি অধিকাৰ সকলোবিলাক সৰ্বকালৰ বাবে যাতে অসমীয়া হাতত সুৰক্ষিত হৈ থাকিব পাৰে, তাৰ বাবে এইখন চৰকাৰে দিনে নিশাই কাম কৰিছে। মই মুখ্যমন্ত্ৰী হৈ থকালৈকে আপোনালোকে এই কথা নিশ্চিত হৈ থাকিব, কোনো যুক্তিতেই অসমীয়া জাতিক দুৰ্বল হ'বলৈ নিদিওঁ। অসমীয়া ভাষা, অসমীয়া কৃষ্টি, অসমীয়া সংস্কৃতি, অসমীয়া সাহিত্য, অসমীয়া স্বাভিমান, মাটি ভেটি সকলো সম্পূৰ্ণৰূপে সুৰক্ষিত হৈ থাকিব। ইয়াৰ সৈতে সময় হ'ল এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ। ধন্যবাদ।